রাজ্যত ভয়ঙ্কর হারত বৃদ্ধি পাই আছে কোভিড 19 আক্রান্তর সংখ্যা, কিন্তু তার পিছতো যেন সজাগ হওয়া নাই একাংশ লোক। সপ্তাহান্তিক লকডাউন প্রত্যাহার করার পাছতেই গহপুর নগরত অসংখ্য লোকে ভিড় করা পরিলক্ষিত হয়েছে। মাস্ক পরিধান নকরাকয়ে বজারত ভিড় করেছে একাংশ লোকে। মাস্ক নিপিন্ধা লোকক 500 টাকাক জরিমানা বিহার পিছতো যেন কোনো ভ্রুক্ষেপে নাই অধিকাংশ লোকর। গহপুরত বর্তমানলৈকে 242 জন লোক আক্রান্ত হয়েছে কোভিড 19-ত। গহপুরপুর আমার সাংবাদিক পলাশ ফুকনের এক রিপোর্ট আগবাইছ। যেহেতু এতিয়াও কোভিড আক্রান্তর সংখ্যা দিনক দিনে বৃদ্ধি পাই গৈ আছে, আর তার পরিপ্রেক্ষিতত আসলে সরকারে যে মাস্ক আর সামাজিক ব্যবধান সেই সমূহ বাধ্যতামূলক এতিয়াও করেছে, কিন্তু তার প্রতি যেন একাংশ লোকের ভ্রুক্ষেপ নাই। মই বর্তমান উপস্থিত আছো গহপুর নগরের মাছমজিয়াত, আর মো ক্যামেরা সহযোগী দেখাবলে অনুরোধ করিম। এই মুহূর্তে কিন্তু অজস্র যান বাহন আর আসলে অজস্র লোক ইতিমধ্যে যাতায়াত অব্যাহত রাখিছে, কিন্তু অধিকাংশ লোকের মুখত মাস্ক নাই, দুজন পর্যন্ত উঠি গৈছে, আর তেনেকা কোনো বিশেষ আসলে সতর্কতা নাই, যেন করোনাক এক প্রকার পাহরি পেলাইছে এই একাংশ রাইজে। আর এই দফতে নিশ্চয়কৈ এক দুঃখের বিষয় যে বহু লোকে আসলে মাস্ক পরিধান নকৰে, গুরুত্ব প্রদান নকরে, ইয়াক লো আসলে যথেষ্ট এটা সচেতন লোক সকল শঙ্কিত হয়ে পড়েছে। ক্যামেরা সহযোগে দেখাব এনেদরে দুজন ব্যক্তি চাওক, আপনাদের কোনো মাস্ক নাই, তেওঁলোকৰ কোনো অনুভবেই নাই যে করোনায় যে গোটে রাজ্য গ্রাস করে পেলাইছে, করোনা প্রায় সংখ্যক লোক লাখ লাখ লোক আসলে করোনা আক্রান্ত হয়েছে, কিন্তু কোনো ভ্রুক্ষেপ নাই। এই এনে একাংশ লোকের আসলে যে দিনক দিনে অধিক ভয়াবহ রূপত বৃদ্ধি পাই গৈ আছে করোনা আক্রান্ত সংখ্যা, এনেদরে গহপুর নগর মাছমজিয়ার দৃশ্য এয়া। কোনো ভ্রুক্ষেপ নকরে প্রশাসন আসলে কবহে পারে, প্রশাসনে আসলে যখন আইন অমান্য করেছে, যে মাস্ক পরিধান নকরে ফাইন ভরায়, তথাপিও কিন্তু কোনো অনুভব নহয়। এয়া দেখিছে আপনাদের চারিগী মহিলা, কিন্তু কোনো মাস্ক নাই মুখত, বিনা দ্বিধায় ঘুরি আছে, অকনো সংশয় নাই মনত, নীতি নিয়ম কোনো মানি চলবলে চেষ্টা করা নাই। আছে স্থানীয় যথেষ্ট সচেতন ব্যক্তি আছে, দাদা কোকসন, যেহেতু গহপুর নগর মাছমজিয়ার দৃশ্য আমি দেখি অধিকাংশ লোকের কিন্তু মুখত মাস্ক নাই। হয়, আমি দেখা পাইছো মানুহবিলাকর মনত ভয় আশঙ্কা নাইকিয়া হয়ে যাওয়া নিচিনা লাগিছে, কিন্তু এটা কথা সদায় মনত রাখিব যে উচ্চতম ন্যায়ালয়ে নিয়ম বান্ধি দিছে যে যে করোনা মহামারী এতিয়াও আমার দেশত আমার অসমত এতিয়াও কিন্তু কমি যাওয়া নাই, দিনক দিনে বাড়ি আছে, লকডাউন শিথিলতা হওয়া নাই। আমি রাইজক সচেতন হিসাবে এটাই অনুরোধ করব বিচারিছো, আপনাদের সামাজিক দূরত্ব বসায় রাখক, আর উচ্চতম ন্যায়ালয়ে যে আইন বনায় দিছে আমার রাইজর কারণে, রাইজর ভালোর কারণে, অসমের ভালোর কারণে, যে আপনাদের মানি চলক, সামাজিক দূরত্ব বসায় রাখক, মাস্ক পরিধান করব, যাতে আমি প্রশাসনক সহায় করো, স্বাস্থ্য বিভাগক সহায় করো, আর নিজে সুস্থ থাকক আর আনকও সুস্থ। ড্রাগসর কবলত বরপেটা জেলা, বরপেটার বিভিন্ন অঞ্চল চলিছে ড্রাগসর অবাধ বেহা। আরক্ষীর জালত এটার পিছত আনটো ড্রাগস ব্যবসায়ী, আর 5 দিনের ভিতর আরক্ষীর জালত পড়েছে 8টাক ড্রাগস ব্যবসায়ী। বরপেটা, বরপেটা রোড, বহরী আর হাউলির আটক করা হয় এই ব্যবসায়ীকটাক। ধৃত ব্যবসায়ীকটার জব্দ করা হয় ব্রাউন সুগার আর নিচাযুক্ত টেবলেট। ব্রাউন সুগার সহ আটক করে ড্রাগস ব্যবসায়ী নুরুল ইসলামক হাউলির হাজিপাড়াত ঘর ধৃত ব্যবসায়ীটর, ধৃত ব্যবসায়ীটর ঘরের জব্দ করা হয় ব্রাউন সুগার সহ 5টা ব্রাউন সুগার ভর্তি কন্টেইনার। ড্রাগসর কবলত বরপেটা জেলা, বরপেটার বিভিন্ন অঞ্চল চলিছে এতিয়া ড্রাগসর অবাধ বেহা। আরক্ষীর জালত পড়েছে এটার পিছত আনটো ড্রাগস সরবরাহকারী। 5 দিনের ভিতর আরক্ষীর জালত পড়েছে 8টাক ড্রাগস ব্যবসায়ী। বরপেটা, বরপেটা রোড, বহরী আর হাউলির আটক করা হয় এই ব্যবসায়ীকটাক। ধৃত ব্যবসায়ীকটার জব্দ করা হয় ব্রাউন সুগার আর নিচাযুক্ত টেবলেট। ব্রাউন সুগার সহ আটক করা হয় ড্রাগস ব্যবসায়ী নুরুল ইসলামক হাউলির হাজিপাড়াত ঘর ধৃত ব্যবসায়ীটর, আর ধৃত ব্যবসায়ীটর ঘরের জব্দ করা হয় ব্রাউন সুগার সহ 5টা ব্রাউন সুগার ভর্তি কন্টেইনার। খবর পাই আমি হাজিপাড়া গাঁত যাও, হাজিপাড়া গাঁত গিয়ে নুরুল ইসলাম নামের ব্যক্তিজনক ঘর তালাশি চলায় বৃহৎ পরিমাণের ড্রাগস আমি উদ্ধার করব সক্ষম হোক, আরতে ঘর থাকা অন্য দুজন দুষ্কৃতিকারী পলাবলে সক্ষম হয়, যেহেতু যথেষ্ট আন্ধার আসে, আর আমি ড্রাগস খিনি পাই আমি এস পি মহোদয় আর সি এস আর সিনিয়র অফিসারসক মই জানাও, জানাই যে নেসেসারি ফর্মালিটিস আছে সকলখিনি আমি অবজার্ভ করো, আর মানুষজনক কোয়ারেক্ট করে থানালে আনো। ইতিমধ্যে নুরুল ইসলাম নামের ব্যক্তিজন আমি গ্রেপ্তার করেছো, আজি জেল হাজতলে পঠিয়াম, আর বাকি দুজন যে জড়িত আছে আমি বিচার প্রচার করে আছো, আর তদন্ত অব্যাহত আছে, আর অলরেডি আমি এটা
হাউলী থানাত 371/20 আন্ডাৰ ছেকশ্যন 20B NDPS এক্টত এটা কেচ ৰুজু কৰিছোঁ। কাৰাবন্দী কৃষক নেতা অখিল গগৈৰ মাতৃৰ কাষত কংগ্ৰেছ নেতা ৰাণা গোস্বামী অখিলৰ বাসগৃহত উপস্থিত হৈ আৰ্থিক সাহায্য প্ৰদান কৰে কংগ্ৰেছ নেতাগৰাকীয়ে। অখিলৰ মাতৃৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে ৰাণা গোস্বামীয়ে প্ৰদান কৰে 20,000 টকাৰ এখন চেক। পুত্ৰ অখিলৰ ন্যায়িক যুঁজৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰে ৰাণা গোস্বামীয়ে। লগতে অখিলক শীঘ্ৰেই কাৰামুক্ত কৰি দিবলৈ চৰকাৰক দাবী জনায় কংগ্ৰেছী নেতাগৰাকীয়ে। কাৰাবন্দী কৃষক নেতা অখিল গগৈৰ মাতৃৰ কাষত কংগ্ৰেছ নেতা ৰাণা গোস্বামী অখিলৰ বাসগৃহত উপস্থিত হৈ আৰ্থিক সাহায্য প্ৰদান কৰে কংগ্ৰেছ নেতাগৰাকীয়ে। অখিলৰ মাতৃৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে ৰাণা গোস্বামীয়ে প্ৰদান কৰে 20,000 টকাৰ চেক। পুত্ৰ অখিলৰ ন্যায়িক যুঁজৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰে প্ৰাক্তন বিধায়কগৰাকীয়ে। লগতে অখিলক শীঘ্ৰেই কাৰামুক্ত কৰি দিবলৈও চৰকাৰক দাবী জনায় কংগ্ৰেছ নেতাগৰাকীয়ে। মই আজি আহিছোঁ তেখেতক খবৰ ল'বলৈ আৰু খবৰ ল'বলৈ আহি আমি আমাৰ পৰিয়ালৰ ফালৰ পৰা যত কিঞ্চিত তেখেতৰ হাতত এটা আমি অৰ্থ সাহাৰ্য তুলি দিছোঁ। আমাৰ সম্পূৰ্ণ এইটো ব্যক্তিগত আমাৰ পৰিয়ালৰ তৰফৰ পৰা আৰু সেই অৰ্থ সাহাৰ্য তেখেতে অখিল গগৈৰ মুক্তিৰ বাবেই হওক, ন্যায়ৰ বাবেই হওক, বা তেখেতৰ স্বাস্থ্য ক্ষেত্ৰতে বা অন্য ক্ষেত্ৰত খৰচ কৰক, সেইটো তেখেতৰ হাতত তুলি দিছোঁ মাতৃ হিচাপে। বহুজনে সহায়ত আগবঢ়াইছে, চৌ দি থৈ যেনেকৈ এতিয়া অখিল গগৈ মুক্তিৰ দাবী উঠিছে, আমিও আজি মই এই গৃহৰ পৰা অখিল গগৈ গৃহৰ পৰা অখিল গগৈৰ মাতৃক, মোৰ স্বনামধন্য তেখেতৰ মাতৃক কাষত বহুৱাই লৈ তেখেতৰ মাকৰ বুকুত যিকোৰা জুই জ্বলি আছে, আজি তেখেতৰ মাকৰ বুকুত যিকোৰা জুই জ্বলি আছে, এই জুইকোৰা কথা আজি চৰকাৰে উপলব্ধি কৰক। আজি এই কথা চৰকাৰে আজি উপলব্ধি কৰক আৰু অন্তত মাকক এই সময়ত, এই বয়সৰ সময়ত, ইমান বেছি বয়স, এই সময়ত মাকক সান্ত্বনা দিবৰ কাৰণে অন্তত চৰকাৰে যেন তেওঁ মুক্তিৰ ক্ষেত্ৰত যেন ব্যৱস্থা গ্ৰহণ কৰে আৰু মাকৰ এই জুইকোৰা নুমোৱাৰ ব্যৱস্থা কৰে। মই তাৰ কাৰণে চৰকাৰৰ প্ৰতি আপোনালোকৰ যোগেদি আহ্বান জনাইছোঁ। সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু ডিব্ৰুগড়বাসী ৰাইজৰ আতিথ্যত আছুৰ সপ্তদশ বাৰ্ষিক দুলীয়াজান অধিৱেশনৰ অভ্যৰ্থনা সমিতি গঠন কৰা হয়। দুলীয়াজানৰ চলাকটকী খেলপথাৰত অনুষ্ঠিত ৰাজহুৱা সভাত আছুৰ সভাপতি দীপাংকৰ নাথ, সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ, কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰ্তাৰ উপৰিও ডিব্ৰুগড় জিলাৰ 15খন আঞ্চলিক সমিতিৰ কাৰ্যকৰ্তাই অংশ লয়। আছুৰ কেন্দ্ৰীয় সমিতিৰ উপস্থিতিত দুলীয়াজানত অনুষ্ঠিত হ'বলগীয়া আছুৰ সাধাৰণ অধিৱেশনৰ বাবে দুলীয়াজান মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ ডঃ সুৰেন্দ্ৰ নাথ গগৈক সভাপতি আৰু শংকৰজ্যোতি বৰুৱাক সাধাৰণ সম্পাদক হিচাপে লৈ এখন শক্তিশালী অভ্যৰ্থনা সমিতি গঠন কৰা হয়। চাৰিদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া আছুৰ সাধাৰণ অধিৱেশনত প্ৰতিখন জিলাৰ আছুৰ 5ৰ পৰা 10,000 প্ৰতিনিধিৰ সমাৱেশ ঘটাৰ সম্ভাৱনা আছে। চলিত বৰ্ষৰ অক্টোবৰ মাহৰ শেষৰ সপ্তাহত সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সপ্তদশ সাধাৰণ অধিৱেশন অনুষ্ঠিত হ'ব। অতি আশাবাদী কেনেকৈ ব্যতিক্ৰমীৰ ওপৰত এইবাৰ সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ অধিৱেশন আমি ইয়াত কৰিব পাৰোঁ, কাৰণ খুব সংকটৰ সময়, জাতীয় জীৱনৰ কাৰণেও সংকটৰ সময় আৰু মানৱ সমাজৰ কাৰণেও, এফালে কৰোণা, তাৰ লগে লগে অসমৰ অস্তিত্বৰ বিষয়, তেনেকুৱা এটা সময়ত, তেনেকুৱা এটা আলি দুমুজাৰ সময়তে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ অধিৱেশন। গতিকে সমগ্ৰ অসমৰ প্ৰতিটো প্ৰান্তৰ ৰাইজে ইয়ালৈ দৃষ্টি নিক্ষেপ কৰিব, প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকক সমন্বয়ৰ আধাৰত এখন শক্তিশালী সমাজ গঢ়াৰ যিটো সপোন, সেই সপোন আমাৰ সকলোৰে আছে। আমাৰ অৰ্থনৈতিক ভৱিষ্যত, আমাৰ ৰাজনৈতিক ভৱিষ্যত, সুৰক্ষিত অসমীয়া জাতিসত্তাৰ স্বপ্ন, সকলো কথা সদৌ অসম ছাত্ৰ সন্থাৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে বিয়লি হেডলাইনছত লৈ চোৱা নেতি চমু বাণিজ্যিক বিৰতি। কাজিৰঙাৰ এখন গাঁৱৰ ৰাইজৰ নিদ্ৰাহৰণ কৰিছে এটা ঢেকীয়া পটীয়া বাঘে। বাগৰি ৰংপি গাঁৱত 5টা দিনত গোহালিতে নিধন কৰিছে এটাৰ পিছত আনটো পশুধন। ইমানৰ পাছতো নিৰ্বিকাৰ কাজিৰঙা আৰু কাৰ্বি আংলং বন বিভাগ, দৈনিক বাঘৰ চিকাৰ হৈছে পশুধন। শনিবাৰে নিশা বাঘৰ আক্ৰমণত নিধন এটা হালোৱা গৰু। জীৱিকাৰ মূল উৎস গৰুহালৰ এটা গৰু বাঘে নিধন কৰা তেতিয়া দুখত ভাগি পৰিছে গৃহস্থ। অঞ্চলটোত এটা পিঞ্জৰা স্থাপন কৰিবলৈ বন বিভাগক দাবী জনাই অহাৰ পিছতো বন বিভাগে কাণ সাৰ নিদিয়াৰ অভিযোগ উত্থাপিত হয়। এই সন্দৰ্ভত আগবঢ়াইছোঁ কাজিৰঙাৰ পৰা আমাৰ সাংবাদিক বিতুপন বৰাৰ এক ৰিপৰ্ট। মই আছোঁ কাজিৰঙাৰ দক্ষিণৰ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ 1 নং বাগৰি গাঁৱত। মই দেখুৱাম সামগ্ৰিক দৃশ্য যে এই অঞ্চলটোত বিগত 5 দিন ধৰি এটা ঢেকীয়াপতীয়া বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে। বিভিন্ন জনৰ যি পশুধন নিধন কৰি আহিছে। যোৱা 5 দিন ধৰি যি ঢেকীয়াপতীয়া বাঘটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহি এই অঞ্চলত যি আশ্ৰয় লৈছে, আচলতে সামগ্ৰিক পৰিৱেশটো দেখুৱাব লাগিব, কাৰণ চৌদিশে হাবি মাত্ৰ আৰু হাবি হোৱাৰ বাবে এই অঞ্চলটোত ঢেকীয়াপতীয়া বাঘটো ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহি আশ্ৰয় লৈছেহি। আৰু ইয়াত থকা তেওঁলোকৰ যি, মই যাৰ ঘৰত আছোঁ বৰ্তমান, তেওঁলোকৰ গোহালিত থকা গৰু, আচলতে দুটা গৰু
আছিল ইয়াতে যোৱা নিশা ইয়াৰ এটা গৰুক যি ঢেকীয়াপতীয়া বাঘটোৱে নিধন কৰিছে কিন্তু ভক্ষণ কৰিবলৈ নাপালে কিন্তু তথাপি নিধন কৰিছে মই দেখুৱাম সামগ্ৰিক দৃশ্য আচলতে কাষতে গৰুটো গৰুৰ মৃতদেহটো পৰি আছে পৰিয়ালৰ লোক আছে তেওঁলোকে সেই গৰুটোক গৰুটোক উদ্ধাৰ কৰাৰ চেষ্টা চলাইছিল কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম নহ'লে আপুনি কৈছে বাঘটোৱে এই অঞ্চলটোত কিমান দিনৰ পৰা আজি 5-6 দিন হৈ গ'ল বাঘ আহাটো ইয়াত তাত মাৰিলে প্ৰথম তাৰপাছত আজি ইয়াত মাৰিলে আজি ৰাতি 1 বজি ৰাতি মাৰিলে আমাৰ এইটো পেটটো এইটো খাই দিলে এতিয়া আমি কি খাম এই হাল বোৱা খেতি কৰা হাল বোৱা গৰু এতিয়া এটা তাত আছে এতিয়া আমাৰ উপায় নাই একদম সেনেকৈ হৈছে একদম এটা কেনে গায় এনেকে যেনে তেনে হাজিৰা কৰিব লাগে চৰকাৰে কিবা চালে চাব এতিয়া পৰষ্টবিলাক কিবা চালে চাব আৰু কি কৰিব নহ'লে আৰু আমাৰতো উপায় নাই আৰু ফৰেষ্ট মানুহ আহিছে ফৰেষ্ট মানুহ আহিছে আহি কিনে লেখা পত্ৰ কৰি লৈ গুচি গ'ল কিবা সহায় কৰিছে নেকি এটা সহায় একো কৰা নাই এতিয়া বৰ্তমান একো কৰা নাই গৰু এনে এনে পৰি আছে এতিয়া এটাক ল'ব লাগিব গাঁত খান্দিব লাগিব পুতিব লাগে এইটো একো সহায় নাই এতিয়া মই অকলে কেনেকে কৰিম ইমান ডাঙৰ গৰুটো আপুনি চালে ইমান ডাঙৰ গৰুটো মই কি কৰিম এইটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক ইতিমধ্যে অৱগত কৰোৱা হৈছে যে বৰ্তমানলৈ কোনো ধৰণৰ পদক্ষেপ লোৱা নাই বুলি আমাক জানিবলৈ দিছে আৰু যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বন্যপ্ৰাণী বিভিন্ন বন্যপ্ৰাণী ওলাই আহে ওলাই অহাৰ পিছত এনেদৰে বিভিন্ন অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰেহি কিন্তু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই এই পৰিয়ালটোক চোৱাৰ বৰ্তমান প্ৰয়োজন কাৰণ তেওঁলোকে নিৰ্ভৰ কৰি আছিল অকল সেই গৰুহালক লৈ আৰু খেতি কৰি যিহেতু তেওঁলোকে জীৱিকা পালন কৰি আছিল এতিয়া তেওঁলোকৰ যি অন্নমুঠি আচলতে ল'ৰা ছোৱালী তেওঁৰ পত্নীক পোহপাল দিবলৈ যি অন্নমুঠি আছিল সেই অন্নমুঠিৰ যি আহৰণ কৰে সেই অৱস্থাও নাইকিয়া হ'ল যাৰ বাবে এতিয়া শোকত ভাগি পৰিছে ঐতিহাসিক জয়সাগৰ পুখুৰী পাৰত বছৰ বছৰ ধৰি চি আৰ পি এফৰ দখল পৰ্যটক দৰ্শনাৰ্থীৰ বাবে বন্ধ পুখুৰীটোৰ উত্তৰ আৰু পশ্চিম পাৰ পৰ্যটক দৰ্শনাৰ্থীৰ প্ৰৱেশ নিষিদ্ধ কৰি চি আৰ পি এফে পতা শিবিৰক লৈ অসন্তুষ্ট হৈছে ৰাইজ কিন্তু ৰাইজৰ প্ৰতিবাদক গুৰুত্ব নিদিয়ে বিভাগীয় কৰ্তৃপক্ষই ইফালে মুকলি হৈ থকা পশ্চিম দক্ষিণ পাৰৰো অৱস্থা তথৈবচ পথৰ মাজত পুখুৰী সদৃশ দ দ গাঁত আগবঢ়াইছোঁ আমাৰ সাংবাদিক জয়জ্যোতি গগৈৰ এক বিশেষ ৰিপৰ্ট মই বৰ্তমান উপস্থিত আছোঁ ঐতিহাসিক জয়সাগৰত ঐতিহাসিক জয়সাগৰৰ এছিয়াৰ ভিতৰতে আটাইতকৈ বৃহৎ মানুহে খন্দোৱা পুখুৰী জয়সাগৰ পুখুৰী পাৰত আছোঁ আৰু এটা বিশেষ বাৰ্তা লৈ আমি ইয়াত উপস্থিত হৈছোঁহি এই বাৰ্তাটো জনসাধাৰণক দিব খুজিছোঁ যে আজি কেইবাটাও দশক ধৰি জয়সাগৰ পুখুৰীৰ এটা অংশ চি আৰ পি এফে বন্দী কৰি ৰাখিছে যাৰ ফলত পৰ্যটকে এই পুখুৰীটোৰ চাৰিওফালে এপাক মাৰিব নোৱাৰে আনকি স্থানীয় লোকেও প্ৰাতঃভ্ৰমণ বা সান্ধ্য ভ্ৰমণ কৰিবলৈ এই পুখুৰীটো পাৰলৈ আহিব নোৱাৰে আমি পূৰ্বে সদৌ টাইম চতন ঠাই এই পথটোৰ পৰ্যটকসকলৰ কাৰণে মুকলি কৰি দিবৰ কাৰণে গোটেই ৰাউণ্ডটো আমি বিভাগীয় কৰ্তৃপক্ষৰ উপায়ুক্ত মহোদয়ৰ দাবী উত্থাপন কৰি আহিছোঁ কিন্তু এই ক্ষেত্ৰত আজিকো প্ৰতি কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰা আমাৰ পৰিলক্ষিত হোৱা নাই আটাইতকৈ উল্লেখযোগ্য যে যিসকল পৰ্যটক আমাৰ জয়সাগৰ অঞ্চললৈ আহে তেওঁলোকে পুখুৰীটো পাৰটো সম্পূৰ্ণকৈ ঘূৰিব নোৱাৰে সেই কথা ব্যক্ত আমাক চাৰি তিনিআলি আমাক ৰাইজক জনাই থৈ যায় এইটো অত্যন্ত মানে এইটো এটা দুৰ্ভাগ্যজনক বুলি আমি ভাবিছোঁ আৰু অনতিপলমে এই চি আৰ পি এফৰ যি ইয়াত আৱাস গৃহ আছে তেওঁলোকে মানে উপায়ুক্ত মহোদয়ে অনতিপলমে ৰাইজসকল যাতে ইয়াত ঘূৰিব মেলিব পাৰে মানে ফুৰা চকা কৰিব পাৰে তাৰ এটা বিহিত ব্যৱস্থা কৰি দিবৰ বাবে আমি টাইম ছাত্ৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ ঐতিহ্যমণ্ডিৰ জয়সাগৰ পুখুৰী আহোম ৰাজ্যৰ গৌৰৱ এছিয়াৰ ভিতৰত বৃহৎ পুখুৰী যাক আমি জনা হয় জয়সাগৰ পুখুৰী জয়দৌলৰ ৰিঙিয়া বুলি কয় জয়া তীৰ্থ বুলি কোৱা হয় এই জয়সাগৰ পুখুৰীৰ পৰা যদি পৰ্যটক আহে হয়তো খোজকাঢ়ি আহিবলৈও তেওঁলোকৰ সাহস হ'ব নহয় গতিকে এই ক্ষেত্ৰত আমি বাৰম্বাৰ চৰকাৰ প্ৰশাসন আমি জনাই আহিছোঁ যাতে এই পুখুৰী পাৰটো পুনৰ নিৰ্মাণ কৰক যাতে পৰ্যটনথলী হিচাপে ঘোষণা কৰাৰ পিছতো যদি এই ৰাস্তা পদূলি এইবোৰ নিৰ্মাণ নকৰে পৰ্যটকসকল কেনেকৈ আহিব বা স্থানীয় ৰাইজে এই পুখুৰী অধিক পুখুৰী চাবলৈ কেনেকৈ আহিব গতিকে আমি সদৌ টাইম ছাত্ৰ সন্থাৰ তৰফৰ পৰা অসম চৰকাৰ ভাৰত চৰকাৰক দাবী জনাইছোঁ যে আজিৰ পৰা আমি 5 বছৰ আগৰ পৰা দাবী জনাই যে ৰাস্তাটো নিৰ্মাণ কৰক কিন্তু আজি পৰ্যন্ত এই চৰকাৰে এই প্ৰশাসনে আজি পৰ্যন্ত এই ক্ষেত্ৰত কোনো কাণাৰ দিয়া নাই সেইবাবে আজি এই মিডিয়াৰ যোগেদি আমি সদৌ টাইম ছাত্ৰ সন্থা মজিয়াৰ পৰা এটাই আহ্বান জনাই যাতে অতি শীঘ্ৰে এই পথ নিৰ্মাণ কৰি এই ঐতিহ্যমণ্ডিত এই পুখুৰী এছিয়াৰ ভিতৰত বৃহৎ পুখুৰীটো যাতে সংৰক্ষণ কৰাৰ লগতে পৰ্যটকসকল আহি যাতে এই চোৱা চিতা কৰিব পাৰে তাৰ বাবে সদৌ টাইম ছাত্ৰৰ পৰা আমি আহ্বান জনাইছোঁ ইয়াৰ সৈতে সময় হ'ল বিয়লি হেডলাইনছৰ পৰা বিদায় লোৱাৰ
নমস্কাৰ।